নমস্কার আৰু সকলোকে পুনৰবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক আটাই ভালে আছে। আৰু আজি যিহেতু 31 ডিচেম্বৰ 2022 বৰ্ষৰ আজি শেষৰটো দিন আৰু সকলোৱে চাগে বৰ্তমান পাৰ্টি কৰি আছে, আৰু আমাৰ ফ্লেটতো আজি অকণমান এটা সৰুকৈ পাৰ্টিৰ আয়োজন কৰা হৈছে। গতিকে আমি সকলো তলতে আছোঁ। ভিডিঅ' কৰিম বুলি ভবা নাছিলোঁ, কিন্তু ফ্লেটৰ আণ্টি কেইজনী, মানে বিশেষকৈ মালা আণ্টিয়ে বহুত ইনচিষ্ট কৰিছে যে ভিডিঅ' কৰিব লাগে। গতিকে এই ভিডিঅ'টো মালা আণ্টিৰ নামত আৰম্ভ কৰি দিছোঁ, আৰু অকণমান স্মৃতিখিনি থাকি যাব, গতিকে ভালো লাগিব। আৰু বাহিৰত অকণমান ঠাণ্ডা আছে, আমাৰ পাৰ্টিটো সিটো ছাইডে হৈ আছে, মই ইয়াতে আহি জাষ্ট ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ, আৰু এতিয়া আপোনালোকক সেইফাললৈ লৈ যাম আৰু কোনে ক'ত কি কৰি আছে মই গোটেইখিনি আপোনালোকক দেখাই আছোঁ। আৰু এয়া সকলোৱে এতিয়া তলত নামি আহিছে আৰু সকলোৱে ইয়াত এনেকৈ বহি এনে আড্ডা দি আছে। অকণমান ফূৰ্তি কৰিম আমি লাহে লাহে, আৰু এতিয়া সময় 8টামান বাজিছে, গতিকে বহুতখিনি সময় বাকী আছে। প্ৰথমতে অলপ খানাত কি বনাইছে চাই লওঁ আহক। এইটো মাটন নে চিকেন গণেশ দা? ছাগলী আৰু এফালে এখন মিক্স ভেজ কাটি থৈছে, আৰু প্ৰায়বোৰ খানা বনোৱা হৈয়ে গৈছে। এইফালে এয়া মাছ অলৰেডি বনোৱা হৈ গৈছে, বহুত আগৰ পৰাই বনাই আছিলে। আৰু তাৰ পাছত এফালে দালি আছে, আৰু এয়াতো মাংস বনাই আছে বাৰু, আৰু এফালে এয়া পনীৰ, এইখনো বনোৱা হৈ গৈছে। গতিকে এতিয়া চাগে অকল মাংসটো বনালে আৰু ভাত বনালে হৈ যাব। আৰু এতিয়া আমাক এয়া পকোৰা আৰু চিকেন ফ্ৰাই নেকি এয়া খাবলৈ দিছে, খাই লওঁ। এণ্ড ফাইনেলি আমাক জুইকুৰা ধৰি দিলে। জুইকুৰা থাকিলেহে আচলতে এনেকুৱা দিনবোৰত ভাল লাগে, নহয় জানো? গতিকে আমাকো জুইকুৰা ধৰি দিলে, কিন্তু আমাৰ মানে খৰিখিনি বহুত বেছি শুকান, সেইকাৰণে জুইকুৰা একদম দপ দপাই জ্বলিছে। যি নহওক, আমি সকলো এতিয়া জুইৰ ওচৰলৈকে শ্বিফ্ট হৈ গ'লোঁ, আৰু এতিয়া আমাৰ আড্ডাটো মানে ইয়ালৈকে শ্বিফ্ট হৈ গ'ল। আৰু মই আকৌ এবাৰ মাংসৰ প্ৰগ্ৰেছ চাবলৈ আহিছোঁ, আৰু মাংসত ইতিমধ্যে পানী দি দিছে আৰু মাংস একদম উতলি আছে। চ' ভাত হ'বলৈ আৰু বহুত বেছি টাইম নাই, আৰু এয়া আমাৰ গণেশ দা। গণেশ দাই বহুত ধুনীয়া খানা বনায়, চ' আজি আমি গণেশ দাৰ হাতৰ খানা খাম। আৰু এইফালে ভাতটো বহাই দিছে, চ' হৈ যাব। আৰু পোৱালিবোৰ আছে যিহেতু, অলপ সোনকালে সিহঁতক ভাত খুৱাব লাগিব, সেইবাবে মানে ভাতটো সোনকালে কৰা গৈছে। আৰু এইফালে এয়া আমাৰ চন্দা আংকল। আংকলে ধুনীয়াকৈ বেঙেনা পুৰি পিটিকা বনাবলৈ মানে প্ৰিপেৰেশ্যন কৰি আছে। হেল্ল' আংকল। আৰু এইফালে আমাৰ আণ্টিহঁতে ডান্স আৰম্ভ কৰি দিছে, চ' মই অকণমান আণ্টিহঁতৰ ডান্স এনজয় কৰি লওঁ, তাৰপাছত ময়ো জইন কৰিম। I'm not afraid to die.
হৈছে খানা আৰু এফালে ইয়া ভাত দিবলৈ অলৰেডি আৰম্ভ কৰি দিছে নমস্কাৰ আপুনি আপুনি নাচিব লাগিব দেই ই জামনা না সাৰে নাচিব লাগিব অ সাৰে নাচিব লাগিব নাই না আপোনাৰ দিন বলে কেনেকে হ'ব আনটি খানা কেনেকুৱা হৈছে আপোনাৰ জুৰতে ভিডিঅ' কৰিছো নাচিব লাগিব আৰু অলপ নাচিব লাগিব আপুনি নাচিছে বাৰু কেনেকুৱা হৈছে ভাল হৈছে একো দেখোন নাইয়ে পাতত মাংস মাছ লাগে নেকি কিবা নোখোৱা এইফালে ভাত আৰু এইফালে আমাৰ ডান্স বৰ্তমানে চলি আছে Ourselves to others, but we all got different mothers. We were raised in different structures, so we're different. It's no wonder, yeah. I just want a great life, something where I feel like I just didn't waste time. Something I look back and say that was a great time. 'Cause man, I just hate when the years pass by the wayside. I'm so lost inside, and I need a little time to find who I am in this life. I will find a way to feel alive. I'm so dead. Sir, hobo. Aru, ebar moyo khabole bohi lolu dei. And Ganesh the rocks khana ekdom tasty hoise bhal lagise aru 12ta bazar agot ami sokolue khai mili lolu aru etia ami cake katibole ready hoisu Ha ha ha!